যিহেতু কিছু সময়ৰ পূৰ্বে ইয়াত উদ্ধাৰ হৈছিল এটা বেগত কিছু বিস্ফোৰক ইয়াত উদ্ধাৰ হৈছিল আৰু এই মুহূৰ্তত যি বোম স্কোৱাড সেই বোম স্কোৱাডৰ সহায়ত শিৱসাগৰ আৰক্ষীৰ শীৰ্ষ বিষয়াই ইয়াত সেই বেগটো উদ্ধাৰ কৰি লৈ গৈছে আৰু এই মুহূৰ্তত আমি শিৱসাগৰৰ পৰিৱেশ দেখুৱাই আছোঁ সন্ধিয়া সময়ত ঠিক আধা ঘণ্টাৰ পূৰ্বে আন্ধাৰ হোৱাৰ একেবাৰে লগে লগেই ইয়াত এটা বেগ পোৱা গৈছিল দৌলমুখ চাৰিআলিত আৰু সেই দলমুখ চাৰিআলিতেই বেগটো পোৱাৰ পিছত সকলোৱে সন্দেহ প্ৰকাশ কৰিছিল যে তাত কিছু বিস্ফোৰক হ'ব পাৰে হয়তো বোমা হ'ব পাৰে আৰু পৰৱৰ্তী পৰ্যায়ত যেতিয়া তেওঁলোকৰ শিৱসাগৰ আৰক্ষীৰ যিটো বোম স্কোৱাড সেই বোম স্কোৱাড আহিছিল বোম স্কোৱাড আহি ইয়াত তেওঁলোকে পৰীক্ষা কৰাৰ অন্তত নিশ্চিত কৰিছিল যে ইয়াত কিছু বিস্ফোৰক আছে আৰু সেই বিস্ফোৰক পৰৱৰ্তী সময়ত তেওঁলোকে তেওঁলোকৰ যি বোম স্কোৱাড সেই বোম স্কোৱাড আহি তেওঁলোকৰ সহায়ত যিখন তেওঁলোকৰ বিস্ফোৰক নিষ্ক্ৰিয় কৰাৰ ক্ষেত্ৰত যিখন ব্লেংকেট তেওঁলোকে ব্যৱহাৰ কৰে সেই ব্লেংকেট ব্যৱহাৰ কৰি ইয়াৰ পৰা লৈ গৈছে সেই বিশেষ বেগটো কিন্তু প্ৰশ্নটো হৈছে যদি সেয়া বিস্ফোৰক হয় এতিয়ালৈকে আৰক্ষীৰ ফালৰ পৰা কোনেও আনুষ্ঠানিকভাৱে কোনো কথা কোৱা নাই এটা সূত্ৰই প্ৰকাশ কৰা মতে সেই বেগৰ ভিতৰত যিটো টোপোলা পোৱা গৈছে তাত নাৰিকলৰ যি চুতলি বুলি কোৱা হয় অৰ্থাৎ নাৰিকলৰ যি ৰছী সেই ৰছীৰে বন্ধা আছিল আৰু তাত বোম বুলি লিখি থোৱা আছিল অৰ্থাৎ বি অ' এম বি ইংৰাজীত সেই শব্দটো আখৰ চাৰিটা বি অ' এম বি বুলি লিখি থোৱা আছিল গতিকে কোনোবাই কৰোঁ বুলি সেয়া কৰিছে নেকি আৰু দ্বিতীয় কথাটো হৈছে আৰক্ষীয়ে ইতিমধ্যেই বিস্ফোৰক বুলি নিশ্চিতি প্ৰকাশ কৰিছে তেওঁলোকৰ যি মেটেলিক ডিটেক্টৰৰ সহায়ত ইয়াত পৰীক্ষা কৰিছিল তাত তেওঁলোকে ইতিমধ্যেই স্পষ্ট কৰিছে যে ইয়াত বিস্ফোৰক হয় আৰু খুব ততাতৈয়াকৈ খুব তৎপৰতাৰে শিৱসাগৰ আৰক্ষীয়ে তেওঁলোকে ইয়াৰ পৰা তাৎক্ষণিকভাৱে খুব দৌৰা দৌৰিকৈ তৎকালীনভাৱে তেওঁলোকে ইয়াৰ পৰা সেই বেগটো লৈ গৈছে ইতিমধ্যে সেইখিনি ভিজুৱেলছ আমি এন ডি টুৱেণ্টি ফ'ৰৰ দৰ্শকসকলক দেখুৱাইছোঁ এতিয়া প্ৰসংগ হ'ল যে কোনে এই বেগটো ৰাখিছিল এই প্ৰসংগবোৰ যদিও চাৰিওফালে চাই প্ৰথমতে মই দেখুৱাম পৰিৱেশটো যে দলমুখ চাৰিআলিৰ পৰা একেবাৰে আহি যি হেল্থ ডিৰেক্টৰৰ যি কাৰ্য কাৰ্যালয় আছে সেই হেল্থ ডিৰেক্টৰৰ কাৰ্যালয়ৰ সমীপত থকা এই যিসমূহ কাপোৰৰ দোকান য'ত আপুনি চাব কোনো এখন কাপোৰৰ দোকানত ইয়াত কিন্তু চি চি কেমেৰা সংলগ্ন হৈ থকা নাই গতিকে সেই এটা প্ৰাইম টাৰ্গেট তেওঁলোকে যিয়েই ৰাখিছে প্ৰথম কথা হৈছে যে ইয়াত কোনো চি চি কেমেৰা নাই গতিকে ইয়াত কোনে ৰাখিছে সেয়া ধৰা নপৰে প্ৰথম কথা দ্বিতীয় কথা হৈছে ইপাৰৰ ইপাৰলৈ যদি মন কৰে ফটো সাংবাদিক শশাংক গগৈয়ে দেখুৱাব যে ইপাৰৰ চি চি কেমেৰাই হয়তো ইয়াত কোনে এই বেগটো ৰাখিছে ইমান ভিৰৰ মাজত সেই কেমেৰাই তাৰ পৰা যদিও কেমেৰা আছে গতিকে সেই ইমান এটা দূৰত্বত সেই যিটো পৰিৱেশ সেই পৰিৱেশটো কেমেৰাই কাভাৰ নকৰে গতিকে যিকোনো লোকেই অতি সহজে ইয়াত তেওঁ এটা বেগ ৰাখি থৈ যোৱাটো স্বাভাৱিক কথা আৰু দ্বিতীয় কথা হৈছে বাৰে বাৰে শিৱসাগৰ টাৰ্গেট কিয় ইয়াৰ পূৰ্বে মাত্ৰ কেইটামান দিনৰ পূৰ্বে আপোনালোকৰ নিশ্চয় মনত আছে যে যোৱা স্বাধীনতা দিৱসত যিটো সময়ত সমগ্ৰ অসম জুৰি বিভিন্ন প্ৰান্তত আলফা স্বাধীনে স্থাপন কৰা বোমা বা বিস্ফোৰক উদ্ধাৰ হৈছিল সেই সময়ত শিৱসাগৰত দুটাকৈ প্ৰান্তত বোমা উদ্ধাৰ হৈছিল তাৰ পূৰ্বে জয়সাগৰত বোমা বিস্ফোৰণ হৈছিল আলফাই সেয়া গ্ৰেনেড বিস্ফোৰণ বুলি তেওঁলোকে দাবী কৰিছিল এটা প্ৰচণ্ড শব্দ এটা প্ৰকাণ্ড শব্দ হৈছিল পৰৱৰ্তী সময়ত উজনি অসমত যদি আপুনি চায় তেতিয়াহ'লে আলফা স্বাধীনৰ যিখিনি কাৰ্যকলাপ সেই কাৰ্য কলাপত অন্যতম টাৰ্গেট হৈছিল শিৱসাগৰ গতিকে শিৱসাগৰত যোৱা স্বাধীনতা দিৱসৰ দিনাই দুটাকৈ বোমা যিহেতু উদ্ধাৰ উদ্ধাৰ হৈছিল দ্বিতীয় অফিচৰ এখন পৰিত্যক্ত বাহনৰ ভিতৰত এটা বোমা উদ্ধাৰ হৈছিল এটা উদ্ধাৰ হৈছিল অ' এন জি চি কলনীৰ সন্মুখত ওচৰত গতিকে আলফা স্বাধীনে সেয়া তেওঁলোকে স্বীকাৰ কৰিছিল যে শিৱসাগৰত স্থাপন কৰা দুটা বোমা তেওঁলোকৰ ফালৰ পৰা ইয়াত স্থাপন কৰা হৈছিল যদিও সেয়া বিস্ফোৰণ হ'বলৈ নাপালে আৰক্ষীৰ তৎপৰতাত সেই দুয়োটা বোমা যিহেতু তেওঁলোকে যিখন মেইল দিছিল আলফা স্বাধীনে যিটো মেইল সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছিল সেই মেইলতেই তেওঁলোকে স্পষ্টকৈ সেইসমূহ অঞ্চল উল্লেখ কৰিছিল আৰু সেই অঞ্চলসমূহ উল্লেখিত অঞ্চলসমূহতেই যিহেতু বোমা বা বিস্ফোৰক তাত উদ্ধাৰ কৰিব পৰা গৈছিল কিন্তু শিৱসাগৰ বাৰে বাৰে টাৰ্গেট কিয় পুনৰবাৰ মই দেখুৱাইছোঁ সেই ঠাইখিনি ফটো সাংবাদিক ংগৈ দেখুৱাব য'ত এতিয়া জুম বান্ধিছে য'ত ভিৰ হৈছে সেই প্ৰান্ততেই এটা বেগ যিহেতু ইয়াত ৰাইজে প্ৰথমতে তেওঁলোকে ইয়াৰে স্থানীয় যি ব্যৱসায়ী সেই স্থানীয় ব্যৱসায়ীসকলে ইয়াত তেওঁলোকে দেখিছিলে আৰু দেখাৰ পিছত তেওঁলোকে সন্দেহ কৰি আৰক্ষীক খবৰ দিছিল আৰু আৰক্ষীৰ যি বোম স্কোৱাড মেটেলিক ডিটেক্টৰ যেতিয়া ইয়ালৈ অনা হৈছিল সেই অনাৰ পিছতেই যিহেতু ইয়াত নিশ নিশ্চিত হৈছিল আৰু সি যে তাত বিস্ফোৰক আছে একেবাৰে কাষতে থকা যিগৰাকী ব্যৱসায়ী যিটো বেগ উদ্ধাৰ হ'ল ইতিমধ্যে আৰু খে লৈ গৈছে প্ৰথম আপোনালোকে দেখিলে নে কোনে দেখিলে প্ৰথমে আমাৰ ইয়াত এই হেৰি ঘূৰি কিবাকিবি বিকে সেই বেগ এটা চাই আছে বুলি ক'লে মই বোলো বেগটো আছে কি আছে চোৱাচোন বোলে তাতে মই এনেকুৱা চাওঁতে মোক এনেকৈ লাগিলে আমাৰ হণ্ড্ৰেড ৰূপে তেনেকৈ লাগিলে মোক তো চাই আমি গোটেইকেইটা আমি ইয়াৰ পৰা পলাই গৈছিলোঁ তাৰপিছত আমি একো নাজানো বেগৰ ভিতৰত কি দেখিছিলে আপোনাৰ বেগৰ ভিতৰত যেনেকুৱা আপোনাৰ এটমেঞ্চ ডেৰিয়াকে যে আমি সৰু বা যেনেকুৱা বম চম ঘূৰাইছিলোঁ যেনেকুৱা চাওঁ সেনেকুৱাই আছিলে সূতাৰে বন্ধা আছিলে আকৌ তাত কাষতে লাগি আছে কোলা বেটেৰী এটা আৰু তাতকৈ আৰু বাদি দিয়ক আৰু আকৌ চাউল একো ক'ব নোৱাৰোঁ চাবও নোৱাৰোঁ মই তেতিয়ালৈকে মই অলৰেডি মই ইয়াৰ পৰা আঁতৰি গৈছোঁ আমি এইসমূহ দোকান যিসকল ব্যৱসায়ী আছিল তেওঁলোকে ইতিমধ্যেই ঘটনাস্থলী এৰি আঁতৰি গৈছিল মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ কি বেগটোত আপোনালোকে দেখিছিলে কি কি আছে মানে কি মই আমাৰ ছেক্ৰেটেৰী হয় তাৰপাছতে মোৰ ইনফৰ্ম কৰিলে ইনফৰ্ম কৰাৰ লগে লগে বোলে এনেকৈ ৰাজা এটা বোলে বেগ এটা ওলাইছে আহিছে বোলে বোম নিচিনা সন্ধিয়া হৈছে মোৰ লগে লগে আহিলে তাৰপিছত মই মানে টাউন ডি এছ এলৰ কণ্টেক্ট কৰোঁ টাউন ডি এছত ফোন কৰি লগে লগে জনোৱা হ'ল আপুনি ইমিডিয়েট আহক এনেকুৱা ন কথা এনেকুৱা আপোনাৰ বোলো পৰিৱেশ এনেকুৱা হৈ গৈছে আমাৰ সন্ধিয়ে পূৰা হৈছে আপোনাৰ লগে লগে পাঁচ মিনিটৰ ভিতৰত তেওঁলোকে আহি পাই গ'ল আহি পাৰ লগে লগে চোৱা চলা মানুহখিনি আঁতৰাই যদিও কেমেৰা নাই গতিকে সততে যিকোনো এজনে ইয়াত ৰাখো বুলিলে ৰাখিব পৰা এটা ব্যৱস্থা আছে হয় হয় আছে ৰাখিব পৰা নাই সুবিধা লৈছে পিন্ধা আমাৰ ইয়াত চৌৱনখন দোকান তাৰ তিনিখন নে চাৰিখন দোকানতেহে চি চি কেমেৰা মোবাইল দোকান কেইখনত জেনেৰেলী আছে আৰু দুখনমান এখন এই বেগৰ দোকান বা এই কাপোৰডাল কোনোবাত দুখন এখনত আছে কোনো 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 আপোনালোকৰ ব্যৱসায়ী বা স্থানীয় ব্যক্তিয়ে কোনেও দেখা নাই যে তাত কোনে বেগটো ৰাখিছে নাই আৰু দেখা নাই কোনো দেখা নাই কোনো বেগ চেগ লৈ আহে যি টি বস্তু লৈ তেনেকুৱাতো খন্দেও কৰা নাই আৰু সাধাৰণ বেগ এটা আৰু কি খন্দেহ কৰিব মই পুনৰ স্থানখিনি দেখুৱাইছোঁ ইয়াত বেগ এটা যিকোনো লোকে এৰি যাব পাৰে কাৰণ সদাব্যস্ত ইয়াত দলুমুখ চাৰিআলি শিৱসাগৰ চহৰৰ প্ৰাণকেন্দ্ৰ আৰু ইয়াত যিকোনো মানুহ এজনে কাৰণ ইয়াত হাজাৰ হাজাৰ মানুহ অহা যোৱা কৰি থাকে যিকোনো এজন ব্যক্তিয়ে ইয়াত এটা বেগ এৰি থৈ যাব পাৰে সেইটো স্বাভাৱিক কথা কিন্তু সেই বেগটো কোনে ৰাখিছিল কিয় টাৰ্গেট কৰিছে শিৱসাগৰত সেই বেগৰ ভিতৰত কি আছিল আৰু যদি সেই ব্যৱসায়ীজনে কোৱা মতে তাত এটা বেটাৰী আছিল তাত এটা টোপোলা ইতিমধ্যে যিটো কৈছোঁ যে চুতলিৰে বান্ধি থোৱা আছিল গতিকে সেই বেগটোত কি আছিল এতিয়া আৰক্ষীয়ে ইমান তৎপৰতাৰে ইমান তাৎক্ষণিকভাৱে তেওঁলোকে খুব তৎপৰতাই অৱলম্বন কৰি যিহেতু বেগটো ইয়াৰ পৰা লৈ গৈছে গতিকে তাত কেনেধৰণৰ কি আছে সেয়া আৰু কিছু মুহূৰ্তৰ পিছত আৰক্ষীয়ে আনুষ্ঠানিকভাৱে জনালে গম পোৱা যাব আৰু আমিও অপেক্ষা কৰিম যে শিৱসাগৰ আৰক্ষী অধীক্ষকে হয়তো তেওঁলোকে ইয়াত তেওঁ হয়তো আনুষ্ঠানিকভাৱে কিছু সময়ত পিছত আমাক ক'ব যে বেগৰ ভিতৰত বিস্ফোৰক আছিল বা বিস্ফোৰক আছিল বুলি ইতিমধ্যে যিহেতু আৰক্ষীয়ে নিশ্চিত কৰিছে গতিকে তাত কেনেধৰণে আহিল বা কি সুৰুঙালৈ আহিল এই সকলোখিনি কথা গম পোৱা যাব আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা